বিষ্ণুপ্ৰসাদ ৰাভাদেৱক শ্ৰদ্ধা জনাই প্ৰণয় বৈশ্যৰ কথাৰে। সুৰ তাল বুজি নোপোৱা শৈশৱটোত চিনাকি অচিনাকি অঙহী বঙহীয়ে গান এটা গোৱা বুলি ক'লে চিঞৰিব পৰা গানটোৱে বিলতে হালিছে ধুনীয়া পদুমী, ফুলনিত ফুলিছে ফুল। ইয়াতকৈ সৰল আৰু কিবা আছেনে? বিষাদৰ গানেৰে ভৰি থকা ইউটিউবৰ অন্তঃসোপা প্লেলিষ্ট বাদ দি নিজম নিশা ক'ৰবাত শ্ল' ভলিউমত বাজি আছে পৰজনম শুভ লগন, যদিহে আমাৰ হয় দেখা। বেদনাৰ প্ৰতিও মানুহৰ কি যে চূড়ান্ত এডিকশ্যন। 4 বছৰ একেলগে থাকিও মনৰ কথা খুলি ক'ব নোৱাৰা ল'ৰাজনে ফেয়াৰৱেলৰ সন্ধিয়া গাইছে লগনো কলি গ'ল, তেওঁ যে নহকোৱা মনৰ কথাটি মোৰ। ভালপোৱা মানে নিকটিন। অভিমানী প্ৰেমিকাক মনাবলৈ কেফেটেৰিয়াখনৰ চুকত প্ৰেমিক বন্ধুৱে বেসুৰাকৈ গাইছে নাহৰ ফুলে নোখোৱাই তগৰ ফুলে খুৱাব, তগৰ ফুলে নোখোৱাই কপৌ ফুলে খুৱাব। মৰম ইমান কোমল। গ্ল'বেলাইজেশ্যন আৰু ফিউজনৰ সময়তো ৰাভাই আমাৰ শৈশৱ কৈশোৰ যৌৱন ঘেৰি আছিল। আজিও একো সলনি হোৱা নাই, সেই একেই ৰাভা। এই ৰাভা কাৰোবাৰ বাবে বিপ্লৱী, কাৰোবাৰ বাবে শিল্পী, কাৰোবাৰ বাবে কমৰেড, কাৰোবাৰ বাবে প্ৰেমিক, কাৰোবাৰ বাবে সৈনিক। এই ৰাভাই কলমৰ কথাও কৈছিল, বন্দুকৰ কথাও লিখিছিল। মানুহে ৰাভাক কিদৰে মনত ৰাখে সেয়া ব্যক্তিগত কথা, কিন্তু আমাৰ অহংকাৰ, আমি ৰাভাৰ দেশৰ মানুহ।